বিধায়ক করিমউদ্দিন বৰভূঞাৰ শিক্ষাগত অৰ্হতাৰ প্ৰসংগ উচ্চতম ন্যায়ালয়ত গোচৰটোৰ চূড়ান্ত শুনানি সম্পন্ন বুধবাৰে গোচৰৰ শুনানি গ্ৰহণ কৰি ৰায়দান দিলে ৰায়দান স্থগিত ৰাখিলে ন্যায়ালয়ে উল্লেখ্য বিধায়ক করিমউদ্দিন বৰভূঞাই নিৰ্বাচনী শপতনামাত ভুৱা শিক্ষাগত অৰ্হতাৰ তথ্য দাখিল কৰিছিল ইয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত চলি থকা গোচৰটোৰ স্থগিতাদেশ বিচাৰি উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় করিমউদ্দিন বৰভূঞা এই গোচৰটোৰে চূড়ান্ত শুনানি গ্ৰহণ কৰে উচ্চতম ন্যায়ালয়ে ইফালে উচ্চতম ন্যায়ালয়ে ৰায়দান নকৰাকৈ করিমউদ্দিন বৰভূঞাই ফেচবুক পষ্টত ন্যায়ালয়ে তেওঁৰ সপক্ষে ৰায়দান কৰা বুলি প্ৰচাৰ চলাইছে ইয়াৰ বিৰুদ্ধে ন্যায়ালয়ত পুনৰ আদালত অৱমাননাৰ গোচৰ তৰিবলৈ সাজু হৈছে প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰ আমি ইতিমধ্যে আপোনালোকক এই খবৰটো জনাইছো যে বিধায়ক করিমউদ্দিন বৰভূঞাৰ শিক্ষাগত অৰ্হতাৰ যিটো প্ৰসংগ সেই প্ৰসংগটো সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত গোচৰটোৰ চূড়ান্ত শুনানি সম্পন্ন হৈছে বুধবাৰে গোচৰৰ শুনানি গ্ৰহণ কৰি ৰায়দান স্থগিত ৰাখে ন্যায়ালয়ে উল্লেখ্য বিধায়ক করিমউদ্দিন বৰভূঞাই নিৰ্বাচনী শপতনামাৰ ভুৱা শিক্ষাগত অৰ্হতাৰ তথ্য দাখিল কৰিছিল আৰু ইয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত চলি থকা গোচৰটোৰ স্থগিতাদেশ বিচাৰি উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় করিমউদ্দিন বৰভূঞা আৰু এই গোচৰটোৰেই চূড়ান্ত শুনানি গ্ৰহণ কৰে উচ্চতম ন্যায়ালয়ে আৰু এই সন্দৰ্ভতে সবিশেষ জানিবৰ বাবে আমাৰ সাংবাদিক যদুমণি শইকীয়াৰ কাষলৈ আমি পোনপটীয়াকৈ আপোনালোকক লৈ গৈছোঁ যদুমণি শইকীয়া করিমউদ্দিন বৰভূঞাৰ যিটো শিক্ষাগত অৰ্হতা সেই সন্দৰ্ভত চূড়ান্ত শুনানি গ্ৰহণ কৰিছে আৰু তাৰপিছত সেই ৰায় স্থগিত ৰাখিছে চূড়ান্ত ৰায় ঘোষণা কৰা নাই উচ্চতম ন্যায়ালয়ে কিন্তু তাৰপিছতো করিমউদ্দিন বৰভূঞাই ৰাজহুৱাকৈ ফেচবুকৰ জৰিয়তে ন্যায়ালয়ে তেওঁৰ সপক্ষে ৰায় দিয়া বুলি উল্লেখ কৰি এটা প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে তাৰপিছতেই তেওঁ আকৌ বিতৰ্কত সোমাই পৰাও পৰিলক্ষিত হৈছে গোটেই বিষয়টোক আদালতক অৱমাননা কৰাৰ প্ৰসংগটো এতিয়া পোহৰ উত্থাপিত হৈছে মই আপোনাৰ পৰা সবিশেষ জানিব বিচাৰিম হয় চাওক গুৰুত্বপূৰ্ণ কথাটো হৈছে করিমউদ্দিন বৰভূঞা যিগৰাকী এতিয়া বিধায়ক তেওঁ ইয়াৰ পূৰ্বৰ তেওঁ যেতিয়া 2021 চনৰ নিৰ্বাচনৰ শপতনামাত তেওঁ স্নাতক বুলি নিৰ্বাচনী শপতনামাত তেওঁ উল্লেখ কৰিছিল আৰু সেই সন্দৰ্ভত তেওঁ কিছু তথ্য দাখিল কৰিছিল সেই তথ্য আছিল আচলতে ভুৱা এই কথাটো প্ৰাক্তন বিধায়ক যিগৰাকী প্ৰাক্তন বিধায়ক আছিলে তেওঁ বিজেপিৰ বিধায়ক আছিলে তেওঁ গুৱাহাটী উচ্চ ন্যায়ালয়ত ইয়াৰ বিৰুদ্ধে এখন আবেদন দাখিল কৰিছিল তাত উল্লেখ কৰা হৈছিল যে করিমউদ্দিন বৰভূঞাই উত্তৰ প্ৰদেশৰ এখন কোনো নাম নথকা এখন বিশ্ববিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী গ্ৰহণ কৰা বুলি তেওঁ নিৰ্বাচনৰ শপতনামাত উল্লেখ কৰিছিল আৰু এই বিষয়টো লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ত দীৰ্ঘদিন ধৰি শুনানি চলিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে সন্দৰ্ভত শপতনামা দাখিল কৰিবলৈ নিৰ্দেশ দিছিল বাৰম্বাৰ কিন্তু ন্যায়ালয়ত তেওঁলোকে সঠিক শপতনামা দাখিল কৰিব পৰা নাছিল করিমউদ্দিন বৰভূঞাই ইয়াৰ পিছতে গুৱাহাটী উচ্চ ন্যায়ালয়ত যিটো গোচৰ চলি আছে সেই গোচৰটোৰ স্থগিতাদেশ বিচাৰি তেওঁলোক উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় আৰু এতিয়া গুৱাহাটী দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত এই গোটেই বিষয়টোৰ শুনানি চলি আছিল আৰু কালি এই গোচৰটোৰ চূড়ান্ত শুনানি গ্ৰহণ কৰে উচ্চতম ন্যায়ালয় আৰু শুকুৰবাৰে তেওঁলোকক লিখিত আকাৰত তেওঁলোকৰ কথাখিনি দাখিল কৰিবলৈ নিৰ্দেশ দিয়া হৈছে আপোনালোকে টিভিৰ স্ক্ৰীণত দেখিব এই গোটেই উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাটো কি বুলি আচলতে নিৰ্দেশ দিছিলে কিন্তু তাৰ পিছতো কালি গোচৰটো চূড়ান্ত শুনানি হৈ যোৱাৰ পিছতো করিমউদ্দিন বৰভূঞাই ফেচবুক পোষ্টযোগে এটা ভুৱা প্ৰচাৰ চলালে যে উচ্চতম ন্যায়ালয়ে তেওঁৰ সপক্ষে ৰায়দান দিছে অৰ্থাৎ ইমান দিনে তেওঁ যিখিনি কথা কৈ আহিছিল যে তেওঁৰ শিক্ষাগত অৰ্হতা ভুৱা নহয় তেওঁৰ শিক্ষাগত অৰ্হতা আচলতে তেওঁ দাখিল কৰা তথ্যখিনিয়ে সত্য সেই কথাখিনি লৈ তেওঁ এটা ফেচবুক পোষ্ট দিলে আৰু ইয়াৰ পিছতে তেওঁ বিভিন্ন সংবাদ মাধ্যমৰ আগত এই সন্দৰ্ভত নিজৰ বক্তব্য ৰাখে আচলতে আপোনাৰ প্ৰকৃত কথাটো হৈছে যে উচ্চতম ন্যায়ালয়ে সেই সন্দৰ্ভত কোনো ধৰণৰ নিৰ্দেশনা দিয়া নাই কেৱল গোচৰটো চূড়ান্ত শুনানি গ্ৰহণ কৰিছে গোচৰটো চূড়ান্ত শুনানি গ্ৰহণ কৰি ৰায়দান স্থগিত ৰাখিছে আৰু সেই সন্দৰ্ভত শুকুৰবাৰৰ ভিতৰত অৰ্থাৎ আজি কাইলৈৰ ভিতৰত তেওঁলোকক লিখিত যিখিনি ক'ব লগা আছে দুয়োটা পক্ষক সেইখিনি দাখিল কৰিবলৈ নিৰ্দেশ দিছে ইয়াৰ পিছত ন্যায়ালয়ে গোটেই বিষয়টো আকৌ পুনৰ বিবেচনা কৰিব পুনৰ চাব চোৱাৰ পিছত ৰায়দান প্ৰদান কৰিব এই বিষয়টোক লৈ আচলতে করিমউদ্দিন বৰভূঞাই কিয় তেওঁৰ সপক্ষে ৰায়দান দিয়া বুলি উল্লেখ কৰিলে কিয় তেওঁ সংবাদ মাধ্যমৰ আগত মন্তব্য ৰাখিলে বা তেওঁ কিয় ফেচবুক পোষ্টযোগে এই বিষয়টো কৰিলে সেই লৈ এতিয়া ৰহস্য সৃষ্টি হৈছে আৰু এই বিষয়টোত এই কাৰণে এতিয়া তেওঁলোকে পুনৰ বিপৰীত পক্ষই পুনৰ উচ্চতম ন্যায়ালয়ত এখন আদালত অৱমাননাৰ গোচৰ তৰিবলৈ সিদ্ধান্ত লৈছে আৰু আজিৰ ভিতৰত তেওঁলোকে এই আদালত অৱমাননা দাখিল কৰিব আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে উচ্চ ন্যায়ালয়ত তেওঁলোকে করিমউদ্দিন বৰভূঞাই যেতিয়া নিৰ্দেশ দিছিল যে তেওঁলোকৰ এই সন্দৰ্ভত ক'ব লগা কি আছে আচলতে বিপৰীত পক্ষই যিটো অভিযোগ উত্থাপন কৰিছে
সেই অভিযোগটো সত্য নে অসত্য সেই সন্দৰ্ভত যিখিনি তথ্য দাখিল কৰিবলৈ নিৰ্দেশ দিছিল সেই সন্দৰ্ভতো করিমুদ্দিন বৰভূঞাৰ অধিবক্তা বা করিমুদ্দিন বৰভূঞাই আদালতত স্পষ্টকৈ কোনো ধৰণৰ তথ্য দাখিল কৰিব পৰা নাছিল আৰু এই বিষয়টোকে লৈ তেওঁলোক উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল যাতে বিষয়টো দীঘলীয়া হৈ থাকে আৰু উচ্চতম ন্যায়ালয়টো বিষয়টোৰ চূড়ান্ত শুনানি সম্পূৰ্ণ হৈ যি নিৰ্দেশনা সেই নিৰ্দেশনা ৰায়দান স্থগিত আচলতে সংৰক্ষণ ৰখাৰ পিছতে গোটেই বিষয়টোক লৈ তেওঁলোকে কিয় ভুৱা প্ৰচাৰ চলাইছে সেইটো এতিয়া আচলতে বিচাৰ্য বিষয় হৈ পৰিছে কাৰণ ন্যায়ালয়ৰ এটা ৰায়দান সম্পূৰ্ণ নোহোৱাকৈ ন্যায়ালয়ে ৰায়দান নিদিয়াকৈ ৰায়দান দিয়া বুলি প্ৰচাৰ চলোৱাটো আচলতে কিমান দুৰ্ভাগ্যজনক আৰু নিজৰ বাবে কিমান ভয়ংকৰ কথা সেই কথাটো আচলতে বিধায়ক করিমুদ্দিন বৰভূঞাই এতিয়া উপলব্ধি কৰা নাই নেকি সেইটো এটা প্ৰশ্ন উত্থাপন হৈছে ধন্যবাদ জ্ঞাপন কৰিছোঁ যদুমণি শইকীয়া আমাক সবিশেষ জনোৱাৰ বাবে।